ब्रेकिंग न्यूज महानगरी लाइन सूत मालबाही रेल चंद्रपुर पानबारी एक भयंकर घटना संघटित रेल ट्रेक बगरिल दूटक डबा पानबारी रेल स्टेशन समीपते अघटन मालबाही रेल लाइन सूटर फल ब्याहत रेल चलाचल गुवाहाटी रेल स्टेशन आबद्ध उजनी मा कौन रेल रेल आबद्ध हर फल जत्र मजद हाहाकार बहु समय पीछे मुक्ति कर दिया रेल पथ एक्सक्लूसिव भिजुअल आमार हाथ আমি পুনৰ এবাৰ এখিনি উল্লেখ কৰিছো গুৱাহাটী ষ্টেচনত আবদ্ধ হৈ আছে উজনি মোৱা ৰেল ৰেল আবদ্ধ হোৱাৰ ফলত এতিয়া যাত্ৰীসকলৰ মাজত হাহাকাৰ লাগিছে কাৰণ মহানগৰীত লাইন ছুট হৈছে মালবাহী ৰেল ৰেল ট্ৰেকৰ পৰা দুটাকৈ ডবা বাগৰি পৰাৰ ফলত আবদ্ধ হৈ পৰিছে আন যাত্ৰীবাহী ৰেল পানবাৰী ৰেল ষ্টেচনৰ সমীপতে এই ঘটনা সংঘটিত হৈছে গুৱাহাটী ষ্টেচনত সেইবাবে আবদ্ধ হৈ আছে উজনি মোৱা ৰেল কাৰণ দুটাকৈ ডবা যিহেতু বাগৰি পৰিছে যাৰ ফলত এই মুহূৰ্তত যাতায়াত কৰা সম্ভৱ নহয় বা ৰেল এই সেই ঠাইখিনি খালি কৰি দিয়া হোৱা নাই ট্ৰেকৰ পৰা বাগৰি পৰিছে দুটাকৈ ডবা পানবাৰী ৰেল ষ্টেচনৰ সমীপত এই ঘটনা সংঘটিত হৈছে আৰু যাৰ ফলত গুৱাহাটী ষ্টেচনতে উজনি মোৱা ৰেলসমূহ আবদ্ধ হৈ আছে এতিয়া হাহাকাৰ লাগিছে কাৰণ নিশা হৈ আহিছে এই মুহূৰ্তলৈকে যিহেতু ষ্টেচনত আবদ্ধ হৈ আছে আনসমূহ ৰেল ৰেল ট্ৰেকৰ পৰা দুটাকৈ ডবা বাগৰি পৰাৰ ফলতে এতিয়া আবদ্ধ হৈ থাকিবলগীয়া হৈছে যাত্ৰীসকল অজয় বৰ্মন আছে নুনমাটি সাংবাদিক আমি সংযুক্ত হৈছোঁ অজয় জানিব বিচাৰিম প্ৰথম কথা হৈছে দুটাকৈ ডবা ইতিমধ্যে লাইন চুট হৈছে আৰু তাৰ সমান্তৰালভাৱে ডবা দুটা লাইন চুট হোৱাৰ বাবে ট্ৰেক বৰ্তমান তাত খালী নাই আৰু সিফালে ৰেল ষ্টেচনত গুৱাহাটী ষ্টেচনত কেইবাখনো ৰেল আবদ্ধ হৈ আছে এই গোটেইখিনি কথা আপোনাৰ পৰা সবিশেষ জানিম আমাৰ নিচিনা পাপৰি দেওবাৰে বিয়লি প্ৰায় পাঁচমান বজাত যি চন্দ্ৰপুৰ পানবাৰী ষ্টেচন আছে এই পানবাৰী ষ্টেচনৰ সমীপতে দুটাকৈ যি মালবাহী ৰেলৰ ডবা ট্ৰেকৰ পৰা ওলাই গৈছিল আৰু কিছু যি মই জনাইছো যে পাঁচ বজাতে এই ঘটনা সংঘটিত হৈছিল তাৰপিছতে প্ৰায় এতিয়ালৈকে প্ৰায় চাৰি ঘণ্টা সময় উকলি গ'ল কিন্তু প্ৰায় চাৰে তিনি ঘণ্টা আগলৈকে যে ৰেল বিভাগৰ তাত কৰ্মচাৰী উচ্চপদস্থ বিষয়াৰ লগতে শ্ৰমিক বহু সংখ্যক শ্ৰমিক তাত নিয়োগ কৰা হৈছিল যিহেতু আপুনি জনাইছে যে পল্টন বৰুৱা ষ্টেচনতে হওক বা উজনি মঠ যি ৰেলসমূহ তাত আবদ্ধ হৈ যাবলগীয়া হৈছিল বহু সংখ্যক কিন্তু যাত্ৰী পল্টন বৰুৱা ষ্টেচনত আবদ্ধ হ'ব লাগিছিল বা বহুকেইখন ৰেলৰ যি যাত্ৰা সেই যাত্ৰা বাতিল কৰিব লগা হৈছিল বা পলমকৈ ৰেলসমূহ যাত্ৰা কৰিবলগীয়া হৈছিল আৰু যিহেতুকে মই জনাইছো যে পানবাৰী ষ্টেচনৰ সমীপতে এই দুৰ্ঘটনা সংঘটিত হৈছিল দুটাকৈ ৰেলৰ ডাবা লাইনচ্যুত হৈছিল তাৰপিছতে যি উজনি মঠ যি ৰেলসমূহ আছে সেই ৰেলসমূহ যাতায়াত বন্ধ কৰিবলগীয়া হৈছিল কিন্তু সৌভাগ্যৰ কথা বা ভাল খবৰ বুলি কবলগীয়া প্ৰায় বিশ মিনিট পূৰ্বে যি ৰেল বিভাগৰ যি মই জনাইছো যে উচ্চপদস্থ বিষয়া আৰু বহুখিনি কৰ্মচাৰী তাত নিয়োগ কৰা হৈছিল সেই ডাব্বা দুটা তাৰ পৰাই উঠাই নিয়াৰ বাবে স্থানান্তৰ কৰাৰ বাবে ৰেল লাইনটো ক্লিয়াৰ কৰাৰ বাবে গতিকে কিছু সময় পূৰ্বে প্ৰায় বিশ মিনিট পূৰ্বে তেওঁলোকে সেই কামসমূহ সম্পূৰ্ণ কৰিছে আৰু এখন এখনকৈ এতিয়া ৰেল যাব দিয়া হৈছে গতিকে ৰেলৰ যি যাতায়াত সেই যাতায়াত পূৰ্বৰ দৰে সুচল হৈ পৰিছে আৰু এটা কথা জনাব লাগিব যে যিসমূহ ৰেল পাঁচ বাজি যিহেতুকে ঘটনাটো পাঁচমান বজাত সংঘটিত হৈছিল তাৰপিছতে বহু সংখ্যক ৰেল আবদ্ধ হৈছিল গতিকে এতিয়া যিহেতুকে লাইনটো ক্লিয়াৰ হ'ল বা গোটেইখিনি উঠাই দিয়া হ'ল তাৰ পৰা এতিয়া ৰেলসমূহ যাবলৈ দিয়া হৈছে পাপৰি এতিয়া অৰ্থাৎ ৰেলসমূহ যাবলৈ দিয়া হৈছে আৰু যিটো পৰিস্থিতিৰ কথা আমি কৈ আছো যে হাহাকাৰ লাগিছে সেয়া বৰ্তমান নহয় এতিয়া যিটো ৰেল যাবলৈ দিয়া হৈছে এই যাত্ৰীবাহী ৰেলসমূহ বৰ্তমান তেওঁলোকে ইতিমধ্যে যাত্ৰা আৰম্ভ কৰিছে অজয় ধন্যবাদ জনাইছো অজয় আমাক জনালে আমি পুনৰ কৈছো কিছু সময় পূৰ্বলৈকে যিহেতু যাত্ৰীসকলৰ মাজত হাহাকাৰ আছিল এতিয়া এই ট্ৰেকৰ পৰা যি বাগৰি পৰা দুটা ডবা সেয়া উঠাই দিয়া হৈছে ট্ৰেক খালী কৰা হৈছে ৰেলসমূহৰ যাতায়াত আৰম্ভ হৈছে দিছপুৰৰ ভূমি কেলেংকাৰীত গ্ৰেপ্তাৰ আৰু দুজন দুই ভূমিমাফিয়াক গ্ৰেপ্তাৰ কৰিছে গীতানগৰ আৰক্ষীয়ে ধৃত বিমল ৰংজাম আৰু শ্বাহ আলম অম্বিকাগিৰি ৰায় চৌধুৰীৰ পৰিয়ালৰ এটুকুৰা বৃহৎ ভূমি 2.5 লাখ টকাত বিক্ৰী কৰিছিল চক্ৰটোৱে ভলিউম বুকত ভুৱা ৰেকৰ্ড সন্নিৱিষ্ট কৰি বিক্ৰী কৰিছিল ভূমি উপপঞ্জীয়কৰ কাৰ্যালয়ৰ সেই ভুৱা তথ্যৰে নাম জাৰিও কৰিছিল ভূমিখিনি চক্ৰটোত জড়িত দুজনক ইতিমধ্যে শনিবাৰে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুয়োজন আছিল লাটমণ্ডল খৰ্গেশ্বৰ দাস আৰু দালাল গৌৰৱ বৰুৱা কোনো ধৰণৰ ফিল্ড ভেৰিফিকেশ্যন নকৰাকৈ নাম জাৰি কৰিছিল মাটিখিনি আনহাতে দেওবাৰে ধৃত দুই ভূ মাফিয়াই প্ৰস্তুত কৰিছিল ভুৱা মাটিখিনি নথি প্ৰস্তুত কৰিছিল জালিয়াতিৰ বাবে ধন বিনিয়োগ কৰিছিল ধৃত বিমল ৰংজাম আৰু শ্বাহ আলমে ইফালে জালিয়াতি তদন্ত নিজে তদাৰক কৰিছে আৰক্ষী আয়ুক্তই ইতিমধ্যে উপপঞ্জীয়কৰ কাৰ্যালয়ৰ পৰা 3খনকৈ ভলিউম বুক জব্দ কৰা হৈছে এই ভলিউম বুকৰ ইটো পৃষ্ঠাৰ সৈতে আনটো পৃষ্ঠাত থকা হাতৰ আখৰৰ মিল নাই ভূমি জালিয়াতিৰ এই পৰ্যন্ত 3টাকৈ গোচৰত 18জনক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে এতিয়া কথা হৈছে যে ভূমি জালিয়াতিৰ এই যি
এই যে জালিয়াতি ভূমিৰ যে জালিয়াতি এই সন্দৰ্ভত ইতিমধ্যে আজিৰ দিনটোত মুখ্যমন্ত্ৰী গৰাকীয়ে ভাষ্য প্ৰদান কৰিছে যে মুখ্যমন্ত্ৰী গৰাকী নিজে হতভাগ হৈ পৰিছে তেওঁ কৈছে যে এনেকুৱা কোনো নজনাকৈ এনেকুৱা কাম কৰিব নালাগে অন্তত এই কামখিনিত ভেৰিফিকেশ্যন হওক বা অন্যান্য কামতে হওক মাটিৰ কামখিনিৰ ক্ষেত্ৰত যথেষ্টখিনি চালি জাৰি চোৱাটো উচিত কিন্তু কেনেকুৱা ধৰণৰ এটা চক্ৰ ইয়াৰ সৈতে জড়িত হৈ আছে য'ত একেবাৰে নিম্ন বৰ্গৰ যিসকল কৰ্মচাৰী তেওঁলোকৰ পৰা একেবাৰে যিসকল বিষয়া আছে বিষয়াসকলো জড়িত হৈ আছে আৰু এতিয়া যেতিয়া ইটোৰ পিছত সিটোকৈ পৃষ্ঠা খোল খাইছে দেখিবলৈ পোৱা গৈছে যে বহুত দালাল ইয়াৰ এই গোটেই কেলেংকাৰীটোৰ সৈতে জড়িত হৈ আছে পূৰ্বৰে পৰা মুখ্যমন্ত্ৰীগৰাকীয়ে কয় যে কোনো ক্ষেত্ৰতে দালাল ব্যৱহাৰ কৰিব নালাগে কি কয় ডাঙৰ কথা হৈছে কেনেধৰণে জালিয়াতি কৰিছে বিভিন্নখিনি তথ্য আৰক্ষীৰ হাতত পৰিছে বিৰিঞ্চি আছে আমাৰ সৈতে সংযুক্ত হৈ আমি সবিশেষ জানিম বিৰিঞ্চি আপোনাৰ ওচৰলৈ আহিছোঁ এতিয়ালৈকে আজিৰ দিনটোতো শেহতীয়াকৈ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে শনিবাৰে গ্ৰেপ্তাৰ কৰা হৈছিলে গতিকে এই গোটেইখিনি বা তেওঁলোকৰ যিটো নেক্সাছ যিটো চক্ৰ আছে এই গোটেইখিনি কথা সামৰি আপোনাৰ পৰা জানিম অঁ নিশ্চয় বাপৰি যে দিছপুৰৰ যি আচলতে ভূমি কেলেংকাৰী সেই কেলেংকাৰী এজনৰ পিছত আন এজন যি দালালেই হওক বা লাটমণ্ডলেই হওক ইতিমধ্যে আৰক্ষীৰ জালত পৰিছে কিয়নো সমগ্ৰ বিষয়টো আৰক্ষী আয়ুক্তগৰাকী নিজে তদাৰক কৰিছে আজিৰ দিনৰ ভাগত দুগৰাকী ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে আৰু যি দুগৰাকী আচলতে অম্বিকাগিৰি ৰায় চৌধুৰী পৰিয়ালৰ যি ভূমি আছিল সেই ভূমি জালিয়াতিৰে এটা বেলেগ এটা চক্ৰক আচলতে বিক্ৰী কৰি দিছিল যি 2,50,00,000 টকাৰ সেইখিনি মাটি তেওঁলোকে পাইছিল আৰু দেখা পোৱা গৈছিল সেই সমগ্ৰ যি ভূমি কেলেংকাৰী আচলতে মহানগৰীত চলি আছে এই সমগ্ৰ বিষয়টোক লৈ মুখ্যমন্ত্ৰী যথেষ্ট উদ্বিগ্ন হৈ আছে কিয়নো কেইদিনমান পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীয়ে সমগ্ৰ বিষয়টোক লৈ জিলা আয়ুক্তৰ কাৰ্যালয়লৈ গৈছিল সমগ্ৰ যি নথি পত্ৰ থাকে যি স্থানত ভূমি সংক্ৰান্তীয় যিসমূহ নথি থাকে সেইসমূহ তেওঁ নিজে পৰ্যবেক্ষণ কৰিছিল আৰু সেই দিনটোতেই আশ্চৰ্যজনকভাৱে যিগৰাকী বৰ্তমান তেওঁক বিদায়ী যিগৰাকী আচলতে জিলা আয়ুক্ত পল্লৱ গোপাল ঝা তেওঁৰ বিৰুদ্ধে তেওঁ এটা এনকোৱাৰী দিছে যে আচলতে পল্লৱ গোপাল ঝাৰ দৰে IAS বিষয়া জিলা আয়ুক্তৰ দৰে পদবীত থকাৰ পিছত কেনেদৰে আচলতে এনেধৰণৰ ভূমি যি জালিয়াতি সেই জালিয়াতি সংঘটিত সেই সমগ্ৰ বিষয়টো এতিয়া প্ৰতিবেদন মুখ্যমন্ত্ৰীয়ে যিহেতু বিচাৰিছে আৰু যিহেতু দেখা পোৱা গৈছে আৰক্ষী আয়ুক্তগৰাকীয়ে যথেষ্ট দৃঢ় পদক্ষেপ লৈছে তেওঁ এই মুহূৰ্তলৈকে আজিৰ দিনটোলৈকে 18 ভূমি জালিয়াতিত জড়িত থকা ব্যক্তিক তেওঁ গ্ৰেপ্তাৰ কৰিছে ইতিমধ্যে কেইবাজনো কাৰাগাৰত গৈছে আৰু বিভিন্নজনক সোধপোছ কৰি আছে উপপঞ্জক পৰ্যায়ৰ যিসকল তেওঁলোকক সোধপোছ কৰি আছে আৰু বহুকেইজন এইকেইদিনৰ ভিতৰতে জালত পৰিব দেখা পোৱা গৈছে যে যিসকল লোকৰ আচলতে ভূমি কোনো স্থানত আচলতে পৰি থাকে বা কোনো দুখীয়া লোক বা দৰিদ্ৰ লোক তেওঁলোকৰ হাতত নিজৰ নথি পত্ৰ থাকে তেওঁলোক সেই মাটিডোখৰত থাকে কিন্তু একাংশ এনেকুৱা দালাল পাৰ্টি আছে যি দালাল পাৰ্টিয়ে যিকোনো পঞ্জীয়কৰ যি কাৰ্যালয় সহায়কে হওক হোমগাৰ্ড হওক অধিবক্তা এনেধৰণৰ বিভিন্নজন এটা যি নেক্সাছ সেই এটা চেইন ছিষ্টেম সেই চক্ৰটোৱে টাৰ্গেট কৰে সেই লোকসকলক টাৰ্গেট কৰি সেই মাটিখিনি যি ভুৱাকৈ তেওঁলোকৰ নথি পত্ৰ বনায় আৰু নথি পত্ৰখিনি হোৱাৰ পাছত অন্য এটা পাৰ্টিক আচলতে বিক্ৰী কৰি দিয়ে কিন্তু প্ৰকৃতগৰাকীয়ে সেই মাটিখিনি যে তেওঁলোকৰ নামত নাই তেওঁলোকে গমেই নাপায় সেই সমগ্ৰ বিষয়টো যেতিয়া দেখা পোৱা গৈছিল মহানগৰীৰ প্ৰতিখন থানাত তেনেধৰণৰ গোচৰ যেতিয়া ৰুজু হৈছিল আৰু সমগ্ৰ বিষয়টো গুৰুত্ব সহকাৰে লৈ আৰক্ষী আয়ুক্তগৰাকীয়ে যিহেতু তদন্ত কৰি আছে আৰু জালত পৰিব কেৱল এইকেইগৰাকী দালাল বা এনে অধিবক্তা বা লাটমণ্ডলী নহয় আৰু কোনো হয়তো জালত পৰিব নিশ্চয় যাৰ পৰা সম্ভাৱনা আছে ধন্যবাদ জনাইছোঁ বিৰিঞ্চি আপুনি ইতিমধ্যে আমাক সবিস্তাৰে গোটেইখিনি কথা কৈছে আৰু যিহেতু দেখিবলৈ পোৱা গৈছে এতিয়ালৈকে আমি কৈছোৱে যে ভূমি বিক্ৰীৰ যেনেধৰণে যি ধৰণৰ এটা জালিয়াতি চলি আছে য'ত বেলেগৰ নামত নামজাৰি হৈ আছে ইয়াত অধিবক্তা জড়িত হৈ আছে গতিকে তাৎপৰ্যপূৰ্ণ কথা অধিবক্তা জড়িত হৈ আছে ভূ মাফিয়া কৈছোৱে আমি ইতিমধ্যে আৰক্ষী আয়ুক্তগৰাকীয়ে এই সন্দৰ্ভত যথেষ্ট গুৰুত্ব সহকাৰে সমগ্ৰ বিষয়টো লৈছে এই যে ভূমি কেলেংকাৰী সংঘটিত হৈ আহিছে গতিকে এইবাৰ যিহেতু অম্বিকাগিৰি ৰায় চৌধুৰীৰ পৰিয়ালৰ ভূমি কেনেধৰণে ক্ৰয় কৰিছে চাব ইমান ডাঙৰ এটা ঘটনা আৰু এনেধৰণে এই চক্ৰটোৱে কিমান লোকৰ ভূমি এনেকৈ ক্ৰয় বিক্ৰয় কৰি আছে অতিকৈ তাৎপৰ্যপূৰ্ণ কথা গতিকে এতিয়ালৈকে বিমল ৰংজাম শ্বাহ আলমক কালিৰ দিনটোত গ্ৰেপ্তাৰ কৰা হৈছে আৰু এতিয়ালৈকে বহুকেইজনক লগতে 18 এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা হৈছে কিন্তু আৰক্ষী আয়ুক্তগৰাকীয়ে জনাইছে অনাগত সময়ছোৱাত আৰু বহু লোক জালত পৰাৰ সম্ভাৱনাই আছে ইয়াত দালাল বুলি নহয় ভূ মাফিয়া বুলি নহয় ইয়াত আৰু হয়তো ডাঙৰ ডাঙৰ বিষয় জড়িত হৈ আছে ইয়াত দেখিবলৈ পোৱা গৈছে আমি যদি চাওঁ যে নিম্ন বৰ্গৰ কৰ্মচাৰীৰ পৰা একেবাৰে উচ্চ বৰ্গৰ কৰ্মচাৰীলৈকে
গতিকে ইয়াত বিভিন্ন ধৰণে আৰক্ষীয়ে ইতিমধ্যে সকলোখিনি কথা চালি জাৰি চাই আছে আৰু অন্ত পৰা নাই আৰু দীঘলীয়া হ'ব এই তদন্ত আৰু এটা সময়ত হয়তো আৰু বহু লোক এই যে গোটেই কাণ্ডটো জড়িত হৈ আছে সেই কথা পোহৰলৈ আহিব খবৰ আৰু আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল আৰু এই বন্ধুত্বই পিছলৈ প্ৰেমৰ ৰূপ ধাৰণ কৰে দুয়ো ঘৰৰ সন্মতি সাপেক্ষে বিবাহ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছিল এই দুয়োগৰাকীয়ে কিন্তু বাটতে হেঙাৰ দিলে যৌতুকে প্ৰেমিকৰ পৰিয়ালে দাবী কৰিলে যৌতুক যৌতুক দিবলৈ অসমৰ্থ হ'ল যুৱতীগৰাকীৰ পৰিয়াল কেৰালাত সংঘটিত হোৱা এই ঘটনাই এতিয়া জোকাৰি গৈছে সমগ্ৰ দেশ বহু লোকে ধিক্কাৰ দিছে এই ঘটনাত আত্মহত্যাৰ পথ বাছি লোৱা যুৱতীগৰাকীৰ নাম হৈছে চাহানা চাহানা মেডিকেল কলেজৰ ছাত্ৰী আছিল প্ৰেমিকৰ পৰিয়ালে অত্যাধিক যৌতুক বিচৰাত এই দাবী মানি ল'ব পৰা নাছিল বা সন্মতি দিয়া নাছিল চাহানাৰ পৰিয়ালে যাৰ ফলত প্ৰেমিকে বিয়াত বহাৰ পৰা বিৰত থাকে অৰ্থাৎ এই বিয়াৰ পৰা আঁতৰি যায় প্ৰেমিকৰ পৰিয়াল তথা প্ৰেমিক এই কথা সহ্য কৰিব নোৱাৰিলে চাহানাই তাৰপিছতে ভাড়াঘৰত চিপ লৈ আত্মহত্যাৰ পথ বাছি ল'লে চাহানা নামৰ মেডিকেল কলেজৰ এগৰাকী ছাত্ৰী যৌতুকত কি কি দাবী কৰিছিল সেয়া শুনিলে আপুনি আচৰিত হ'ব যৌতুকত প্ৰেমিকৰ পৰিয়ালে দাবী কৰিছিল এখন BMW গাড়ী মাটি সোণৰ গহনা এইসমূহ দাবী কৰিছিল চাহানা আৰু তেওঁৰ পৰিয়ালবৰ্গক যদি এইখিনি যৌতুক দিব নোৱাৰে তেতিয়াহ'লে চাহানা প্ৰেমিকে বিয়াত বহাৰ পৰা বিৰত থকাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু এই সিদ্ধান্তৰ পিছতেই প্ৰেমিকৰ এই সিদ্ধান্তৰ পিছতেই চাহানাই আত্মহত্যাৰ পথ লৈছিল মেডিকেল কলেজ আৰক্ষীয়ে এটা গোচৰ ৰুজু কৰি এতিয়া এই সমগ্ৰ ঘটনাৰ সন্দৰ্ভত তদন্ত আৰম্ভ কৰিছে কেৰালা মহিলা আয়োগৰ অধ্যক্ষা সতী দেৱীয়ে চাহানাৰ মাতৃক বুধবাৰে সাক্ষাৎ কৰিছে আৰু সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী জনাইছে কেৰালাৰ স্বাস্থ্যমন্ত্ৰী বীণা জৰ্জে বুধবাৰে মহিলা আৰু শিশু বিকাশ বিভাগক নিৰ্দেশ দিছে সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ আৰু ইতিমধ্যে মেডিকেল কলেজৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰতিবাদ সাব্যস্ত কৰিছে চাহানাৰ মৃত্যুৰ তদন্তৰ উচ্চ পৰ্যায়ত বিচাৰিছে তেওঁলোকে আৰু সকলোৱে দাবী উত্থাপন কৰিছে যে এই প্ৰেমিকৰ পৰিয়ালক প্ৰেমিকক কঠোৰ শাস্তি বিধাহক অতি শীঘ্ৰে প্ৰেমিকক গ্ৰেপ্তাৰ কৰিবলৈ সজোৰে দাবী উত্থাপন কৰিছে মেডিকেল কলেজৰ ছাত্ৰ চৌবিশত ৰাছিয়াত নিৰ্বাচন চৌবিশৰ মাৰ্চৰ 17 তাৰিখে ৰাছিয়াত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আকৌ এবাৰ হয়তো সাজু হৈছে ভ্লাডিমিৰ পুটিন ৰাছিয়াৰ শাসনৰ বাগজৰি চম্ভালি ল'বলৈ এতিয়ালৈকে অৱশ্যে আনুষ্ঠানিক ঘোষণা কৰা নাই কিন্তু পুটিন যদি নিৰ্বাচনী প্ৰেক্ষাপটত অৱতীৰ্ণ হয় বা তেওঁ নিৰ্বাচনী যুঁজত নামে তেনেহলে তেওঁৰ জয় মাত্ৰ হয়তো আনুষ্ঠানিকতাহে হৈ ৰ'ব ৰাছিয়ান সংসদৰ উচ্চ সদনে 17 মাৰ্চ দিনটোক 2024 চনৰ 17 মাৰ্চৰ দিনটোক নিৰ্ধাৰণ কৰিছে ভোটিঙৰ জৰিয়তে যে সেই দিনটোতে ৰাছিয়াৰ পৰৱৰ্তী নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু আশা এইধৰণে কৰা হৈছে বা সম্ভাৱনা এয়াই যে হয়তো এই নিৰ্বাচনত জয়ী হয় 5ম বাৰৰ বাবে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে তেওঁ নিৰ্বাচিত হ'ব বা তেওঁ শাসনৰ বাগজৰি আকৌ ৰাষ্ট্ৰপতি হিচাপে চম্ভালিব ৰাছিয়াৰ ৰাছিয়াৰ যি উচ্চ সদন ফেডাৰেশ্যন কাউন্সিলে সৰ্বসন্মতিক্ৰমে 17 মাৰ্চৰ দিনটো ইতিমধ্যে নিৰ্ধাৰণ কৰিছে আৰু ইয়াৰ লগে লগে হয়তো বুলন্দ ইৰাদো কে সফৰ কা সৰতাজ হু মই শহৰ চে গাঁও তক সড়কো কা মহতাজ হু মই আ ৰহা হু মই আসাম কি সড়কো পৰ কুমাৰ ইঞ্জিনিয়ৰিং কা নয়া তাজ হু মই কমিং সুন কুমাৰ ইঞ্জিনিয়ৰিং ৱি আণ্ডাৰষ্টেণ্ড ইয়ৰ নীড পাঁচ দিনে গণি শেষ কৰিব পৰা নাই কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ 176টা টকা ভৰ্তি বেগত এই পৰ্যন্ত গণনা কৰা হৈছে 337 কোটি টকা বৰ্তমানো নতুন মেচিনৰ সহায়ত অব্যাহত আছে টকাৰ গণনা ইতিমধ্যে এই টকাৰ গণনা শেষ হৈছে
টকা গনিবলৈ নিয়োগ কৰা হৈছে তিনিটা বেংকৰ 50 গৰাকী বিষয় কৰ্মচাৰী টকা গনিবলৈ অনা হৈছে 40টা মেচিন 25টা মেচিনৰ সহায় টকাৰ গণনা চলাই ৰখাৰ বিপৰীতে বেকআপত 15টা মেচিন ৰখা হৈছিল উল্লেখযোগ্য যে ঝাৰখণ্ডৰ কংগ্ৰেছী সাংসদ তথা ব্যৱসায়ী ধীৰাজ সাহুৰ কোম্পানী আৰু ঘৰত 5 দিন ধৰি আয়কৰ বিভাগে অভিযান চলাইছে আৰু এই অভিযান কালত আজি এই 5টা দিনত যিহেতু ভৰি দিছে গতিকে 300 কোটি টকা ইতিমধ্যে পোৱা গৈছে কিন্তু এতিয়া শেহতীয়াকৈ 325 কোটি টকাৰ হোৱাৰ কথা 325তকৈও অধিক হৈছে বুলি শেহতীয়া তথ্য অনুসৰি জানিবলৈ পৰা গৈছে যিহেতু কোৱা হৈছিলে যে 300 কোটিতকৈ অধিক হৈছে কিন্তু এতিয়া লাহে লাহে বৃদ্ধি পাইছে 346 কোটিলৈ গৈছে ঝাৰখণ্ডৰ লগতে উৰিষ্যাত থকা চাহুৰ ঘৰ তথা ব্যৱসায় প্ৰতিষ্ঠানত অভিযান চলাইছে আয়কৰ বিভাগে এই অভিযানৰ সময়ত 346 কোটিৰ লগতে জব্দ কৰিছে এক বস্তা সোণ হীৰাৰ অলংকাৰ চি আই এছ এফে কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা ধীৰাজ চাহুৰ ঘৰত পোৱাৰে পৰা অভিযান অব্যাহত ৰাখিছে আয়কৰ বিভাগে ঝাৰখণ্ড উৰিষ্যাৰ লগতে পশ্চিমবংগত ধীৰাজ চাহুৰ গোপন ভাণ্ডাৰৰ সন্ধানত অব্যাহত আছে আয়কৰ অভিযান কিয়নো উৰিষ্যা আৰু ঝাৰখণ্ডত আছে চাহুৰ পৰিয়ালৰ সুৰাৰ ব্যৱসায় लेके उसको निकालते हैं फिर उसको काउंटिंग कराते हैं जो छोटा मशीन है उसको फिर बंडल करके फिर उसको पैक करके हमारा डिपॉजिट होगा वो प्रोसेस अभी वही प्रोसेस में चल रहा है हमारे पास 176 बैग आया था अभी 140 बैग हमारा आज ऑफ नाउ वो कंप्लीट हो गया है और 36 बैग है जो आज कंप्लीट होगा मैन पावर का बोलेंगे तो अभी कल भी था और आज भी दो दिन छुट्टी था लेकिन हम जो नियर बाय ब्रांचेस है वहीं से स्टाफ लेके आए हैं और लगभग 50 स्टाफ हमारा इंगेज हुए हैं काउंटिंग में और जो हमारा जो कोशिश है कि आज हम इसको कंप्लीट करेंगे क्योंकि कल नॉर्मल बैंकिंग आवर शुरू हो जाएगा और मशीन जो आया है ब्रांच से हम लेके आए हैं उसको फिर हमको भेजना पड़ेगा क्योंकि पहला है कि कस्टमर जैसे सर्विस पाएंगे नॉर्मल जैसे पाते हैं कल से शुरू हो जाएगा हमारा कोशिश वही है कि आज हम उसको कंप्लीट कर लेंगे मशीन अभी 40 मशीन आया है 25 मशीन अभी यूज में है और 15 मशीन बैकअप में है हमारा मशीन जो चल रहा है ये एक प्रेशर रहता है मशीन के ऊपर शॉर्ट टाइम में इतना क्या काउंटिंग करने के लिए तो ब्रेकडाउन होने का चांस है तो उसको एड्रेस करने के लिए हमारा यहाँ जो इंजीनियर है वो अवेलेबल है यहाँ पे वो अटेंड भी कर रहे हैं सिक्योरिटी के लिए वो आईटी डिपार्टमेंट अरेंज किए हैं जो सीआईएसएफ और पुलिस अथॉरिटी वो अभी सिक्योरिटी में है तो उनका निगरानी में हमारा जो काउंटिंग चल रहा है वो स्मूथली चल रहा है अभी नहीं टाइम नहीं बता पाएंगे क्योंकि बैग के साइज के ऊपर डिपेंड करता है हमारा कोशिश है कि आज हम इसको कंप्लीट कर लेंगे কংগ্ৰেছী সাংসদ ধীৰাজ চাহুৰ ঘৰত 346 কোটি টকা জব্দ কৰাৰ পিছতো নীৰৱ বিৰোধী ঐক্য ইণ্ডিয়া বিৰোধী শক্তি কটাক্ষ কৰি এই মন্তব্য কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে এই সন্দৰ্ভত তেওঁ কৈছে যে কিহৰ বাবে নীৰৱ ইণ্ডিয়া কিহৰ বাবে নীৰৱ হৈ আছে আৰু ঝাৰখণ্ড উৰিষ্যাৰ পশ্চিমবংগ চাহুৰ গোপন ভাণ্ডাৰত অভিযানৰ পিছত এতিয়ালৈকে 346 কোটি টকাৰ উপৰিও এক বস্তা সোণ হীৰা ওলাইছে গতিকে তাকে লৈ প্ৰতিক্ৰিয়া কিন্তু ইণ্ডিয়াৰ তৰফৰ পৰা একোৱে অহা নাই আৰু এই কথাই উল্লেখ কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আৰু ইফালে ধনকুবেৰ ধীৰাজ চাহুৱে যিহেতু কংগ্ৰেছত যোগদান কৰিছিলে এগৰাকী সক্ৰিয় ৰাজনীতিবিদ কংগ্ৰেছৰ বিশেষভাৱে অত্যাধিক সক্ৰিয় এন এছ ইউৰ কৰ্মকৰ্তা হিচাপে কাৰ্যনিৰ্বাহ কৰি পৰৱৰ্তী সময়ত ঝাৰখণ্ডৰ লোহাৰডাগা জিলাৰ কংগ্ৰেছৰ বিষয়ববীয়া হৈছে চাহু আৰু সেই চাহুৰ বাসগৃহত এতিয়া অভিযান চলাই থকা হৈছে আয়কৰ বিভাগৰ অভিযান 336 কোটিতকৈ অধিক টকা এতিয়ালৈকে জব্দ হৈছে আৰু লগতে সোণ হীৰাৰ অলংকাৰ আৰু তাকে লৈ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আজাদী কে বাদ किसी भी दल के सांसद के घर से इतनी बड़ी मात्रा में कैश नहीं पकड़ी गई होगी सैकड़ों करोड़ों रुपए का कैश सांसद के घर से मिलता है और पूरा इंडी अलायंस मौन है इस करप्शन पर मैं तो पूछना चाहूंगा इनके साथियों को कांग्रेस का मौन तो हमें समझ में आता है क्योंकि इनकी फितरत ही भ्रष्टाचार की है परंतु चाहे तृणमूल कांग्रेस हो चाहे जेडीयू हो चाहे आरजेडी हो ये सारे दल डीएमके सहित चुप बैठे हैं सपा भी चुप बैठी है कोई रिएक्शन नहीं अब मुझे समझ में आ रहा है कि मोदी जी के खिलाफ ये जो एक प्रचार अभियान चला कि एजेंसियों का दुरुपयोग हुआ है वो क्यों चलाया गया क्योंकि इनके जहन में एक डर था
कि हमारे करप्शन के सारे कच्चे चिट्ठे खुल जाएंगे। और मैं मानता हूं कि ये उचित ही हुआ है, जिस प्रकार से इतनी विपुल मात्रा में भ्रष्टाचार झारखंड जैसे गरीब राज्य में हो रहा है, वो आंख खोलने वाला है। और ये जो राजनीतिक प्रोपोगंडा करते हैं एजेंसियों के दुरुपयोग का, उनको ये अपने आप ही उनके ही कृत्य से जवाब मिल गया है। इतना भारी करप्शन करने के बाद भी अगर कोई एजेंसी काम न करे तो एजेंसी की क्षमता पर सवाल उठते हैं। और मैं मानता हूं कि राहुल गांधी से लेकर इंडी अलायंस के सभी लोगों ने इसका जवाब देना चाहिए। भारतीय जनता पार्टी ये मसले को बहुत नीचे तक, इस देश के जन जन तक ले जाएगी और जागरूकता लाने का प्रयास करेगी। हमारी लड़ाई 2014 से भ्रष्टाचार के खिलाफ है। ढेर सारे कदम नरेंद्र मोदी सरकार ने उठाए हैं, प्रधानमंत्री जी ने उठाए हैं, और इस दिशा में हम जन जागृति लाकर इसको जरूर लोगों तक पहुंचाएंगे। अरे आसल केंद्रीय गृहमंत्री गोराकीर भाष्य या किंतु आमी कय आसु जे साहू কথা আমি কৈ আছো কংগ্ৰেছৰ বিষয়ববীয়া ঝাৰখণ্ডৰ লোহাৰডাগাৰ জিলাৰ কংগ্ৰেছৰ বিষয়ববীয়া এনএছইউৰ কৰ্মকৰ্তা আৰু এগৰাকী ধনকুবেৰ ধীৰাজ সাহুৰ ঘৰত যিহেতু এতিয়ালৈকে 336 কোটি টকাতকৈ অধিক টকা জব্দ হৈছে। 2009 ৰাজ্যসভাৰ উপনিৰ্বাচনত ঝাৰখণ্ডৰ পৰা নিৰ্বাচিত হৈছিল। 2010 আৰু 18তো ঝাৰখণ্ডৰ ৰাজ্যসভাৰ সাংসদ হিচাপে নিৰ্বাচিত হয় ধীৰাজ সাহু। 2018 নিৰ্বাচনৰ শপতনামাত বছৰি আয় 1 কোটি টকা হিচাপে দাখিল কৰিছিল। BMW ৰেঞ্জ ৰোভাৰকে ধৰি 4খন বিলাসী বাহন থকা সাহুৰ অস্থাৱৰ সম্পত্তি আছে 20.4 কোটি টকা আৰু স্থাৱৰ সম্পত্তি আছে 14.43 কোটি টকা। আৰু কংগ্ৰেছে সাংসদ ধীৰাজ সাহুৰ ঘৰ আৰু ব্যৱসায়িক প্ৰতিষ্ঠানৰ পৰা 200 কোটি টকা জব্দ কৰাৰ পিছতে টুইটযোগে কংগ্ৰেছৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী জনতাৰ পৰা আত্মসাত কৰা প্ৰতিটো পইচা ঘূৰাই দিব লাগিব বুলি হুংকাৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে। লগতে এয়া মোদীৰ গেৰাণ্টি বুলিও উল্লেখ কৰিলে টুইটত। দেশবাসীক জব্দ হোৱা টকাখিনি চাবলৈ দি কংগ্ৰেছী নেতাৰ সততাৰ ভাষণ শুনিবলৈ আহ্বান জনায়ো কটাক্ষ কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ইপিনে কংগ্ৰেছী সাংসদ ধীৰাজ সাহুৰ ঘৰত কোটি কোটি টকা জব্দ হোৱাৰ পিছতে দেশজুৰি বিজেপিয়ে সাব্যস্ত কৰিছে প্ৰতিবাদী কাৰ্যসূচী। অসমৰ ভিন্ন প্ৰান্ততো কংগ্ৰেছৰ বিৰুদ্ধে প্রতিবাদ সাব্যস্ত করছে বিজেপিয়ে। প্রতিবাদ সাব্যস্ত করা হয়েছে দেশজুড়ে, যেহেতু বিজেপিয়ে প্রতিবাদী কার্যসূচী আরম্ভ করেছে, অসমতো প্রতিবাদী কার্যসূচী দেখলে পাওয়া গেছে, যারা প্রতিবাদ সাব্যস্ত করেছে। কারণ যে ধরনের ভিন্ন প্রান্ত কংগ্রেসের বিরুদ্ধে এনে ধরনের বিজেপিয়ে প্রতিবাদ সাব্যস্ত করেছে, কারণ এগারী হয়েছে কংগ্রেসের সাংসদ ধীরাজ সাহু। আর কংগ্রেসের সাংসদগার ঘর ইমান টাকা, ইমান 300 200 কোটি বলে নয়, 300 এটা সময় সময় বাড়ি গিয়ে আছে, এটা 336 কোটি, ইয়াতকেও হয়তো বহার সম্ভাবনা থাকবে জব্দ করা হয়েছে। কিন্তু এই ক্ষেত্রে অতিকৈ ডর কথাটা হয়েছে ইন্ডিয়া মৌন হয়ে আছে। আর কেন্দ্রীয় গৃহমন্ত্রীগী এই কথা উল্লেখ করেছে যে কংগ্রেসের কথা তো বাদ দিল, কংগ্রেসে কংগ্রেসের ঘরতে যেটা সুর, গতি কংগ্রেসে কি মাত মাতিব। কিন্তু এই ক্ষেত্রে ইন্ডিয়ার যে ধরনের একটা প্রতিক্রিয়া হব লাগিছে, কোনো ধরনের মাত দিয়া নাই, প্রতিক্রিয়া ব্যক্ত করা নাই। আর ইফালে দেশজুড়ে বিজেপিয়ে এই সন্দর্ভত প্রতিবাদ সাব্যস্ত করেছে, ইয়া অসমের ভিন্ন প্রান্ত প্রতিবাদ সাব্যস্ত করেছে, কংগ্রেসের বিরুদ্ধে প্রতিবাদ সাব্যস্ত করেছে বিজেপিয়ে। আমি দেখাইছো কিছু কিছু হাজারা দিয়া প্রতিবাদী সাব্যস্ত, প্রতিবাদী কার্যসূচী গ্রহণ করা হয়েছে, শিলচর প্রতিবাদী কার্যসূচী গ্রহণ করা হয়েছে, উঠর ওপর রাজ্য বিভিন্ন প্রান্ত প্রতিবাদী কার্যসূচী গ্রহণ করেছে বিজেপি। ডাঙৰ চোৰ কংগ্ৰেছে, ডকাইত কংগ্ৰেছে, লম্পট, এই কথা পুনৰবাৰ বুধিপন্ন হ'ল। আৰু ৰাহুল গান্ধীৰ অতি প্ৰিয় ভাজন আমি সকলোৱে দেখা পাইছোঁ, এনি টাইম ধীৰাজ সাহু ৰাহুল গান্ধী ডাঙৰীয়াৰ লগত থাকে, আৰু সেইটো দেখিছোঁ বোধহয় এই টকা ৰাহুল গান্ধীৰ টকা বিজেপি চৰকাৰৰ মানে হেৰি কৰাৰ কাৰণে, আৰু লগতে বিভিন্ন ৰাজ্যত তেওঁলোকে কেনেকৈ চৰকাৰ কৰিব পাৰে, ভোট চোৰ কৰি হওক, সাংসদ চোৰ কৰি হওক, মানে এইবিলাকত তেওঁলোক সিদ্ধহস্ত আছে। প্ৰাক্তন প্ৰধানমন্ত্ৰী নৰসিংহ ৰাওৰ চৰকাৰৰ দিনতো ঠিক ঝাৰখণ্ডতে সাংসদ ক্ৰয় কৰিছিল, মই ভাবোঁ সাংসদ ক্ৰয় বিধায়ক ক্ৰয় কৰাৰ কাৰণে এইবিলাক টকা তেওঁলোকে ৰাখিছে। পৰৱৰ্তী সময়ত ভূপেন বৰাই হওক বা ৰাহুল গান্ধীয়ে হওক, তেওঁলোকে যেতিয়া তথাকথিত ভাৰতজোৰ অসমজোৰ ইত্যাদি যাত্ৰা কৰে, তেতিয়া এই যে বাতৰি কাকতত আজি ডাঙৰ ডাঙৰ আলমাৰবিলাকত ভৰ্তি হোৱা টকাৰ যিখিনি ফটো, সেই ফটোখন লৈও আচলতে তেওঁলোকে তেওঁলোকৰ সেইখন ফটো লগত লৈ ফুৰিব লাগে, তেওঁলোকৰ কৃতকৰ্মৰ বাবে ক্ষমা খুজিবৰ বাবে।
নাটক করে লাভ নাই। যার নেতার যার দলের এজন নেতার মাত্র এজন এমপি ঘরতে 300 কোটি টাকা পায় সেই লাখ টুকুর কোটি টুকুর কথা পাতব। এটা দলে টিকিট বিচরা পঞ্চায়েতর টিকিট বিচরার নামত 1,00,000, 2,00,000, 5,00,000 টাকা বিচরা তো কংগ্রেসের দুষ্কৃতির অংশ বলে সকলে জানে। আপনি যে কোনো একটা চরলে গিয়ে যে কোনো পঞ্চায়েত সময় বিরতি।